জেলা উপায়ুক্ত কাৰ্যালয়ৰ উত্তপ্ত পৰিস্থিতি উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ কংগ্ৰেছৰ সজাতি দলৰ প্ৰতিবাদী কাৰ্যসূচী সভাপতি ভূপেন বৰাৰ নেতৃত্বত মঙলদৈত কংগ্ৰেছৰ এই সজাতি দল গৰুখুটিত উচ্ছেদৰ বিৰোধিতাৰে প্ৰতিবাদ কংগ্ৰেছৰ নতুন আছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিগদাৰ সাংসদ ৰিপুণ বৰা সাংসদ আব্দুল খালেক ৰকিবুল হুছেইন ৰাণা গোস্বামী ৰকিবুদ্দিন আহমেদ কমলাকান্ত বিকাশকে ধৰি কেইবাগৰাকীও কংগ্ৰেছ নেতা কংগ্ৰেছৰ ইয়াৰ প্ৰতিবাদী কাৰ্যসূচী উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত কংগ্ৰেছৰ এই উত্তাল প্ৰতিবাদ আৰু যিহেতু চিপাঝৰাত যি ঘটনা কালিৰ দিনটো সংঘটিত হ'ল গৰুখুটিত যি আৰক্ষীৰ গুলীচালনা দুজনকৈ প্ৰতিবাদ কৰি নিহত হৈছে ঘটনাৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে দৰং জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত ইয়াৰ কংগ্ৰেছৰ বিশাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে গৰুখুটিত উচ্ছেদৰ বিৰোধিতাৰে ইয়াৰ কংগ্ৰেছৰ সজাতি দলৰ আজি জিলা উপায়ুক্তৰ কাৰ্যালয় ঘেৰাও কাৰ্যসূচী ইয়াৰ কিছু দৃশ্য আমি দেখুৱাইছোঁ যদি ইতিমধ্যে তেওঁলোকক এনেদৰে আগবেটি ধৰা হৈছে যদিও উত্তাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে কালিৰ দিনটোত গৰুখুটিৰ যি ঘটনা সংঘটিত হ'ল সেই ঘটনাৰ উচিত তেওঁলোকে বিচাৰিছে আৰু দুগৰাকীকো যি প্ৰতিবাদকাৰী নিহত হৈছে সেই নিহত প্ৰতিবাদকাৰীসকলৰ পৰিয়াললৈ উচিত ক্ষতিপূৰণৰ দাবী জনাইছে এই উপজাতি দলটোৱে BJP ko back ho